একেদিন গৰু চোৰৰ পিছত লাগি থাকোঁতে থাকোঁতে আপোনালোকে সকলোৱে মামাক পাহৰি গৈছে নহয় জানো মই কিন্তু মামাক পাহৰা নাই দেই মামায়ে ক'ত কি কৰি আছে সেইখিনি মই পূৰা নজৰত ৰাখিছোঁ সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু আজি ভিডিঅ'টোৰ প্ৰথম ভাগতে আপোনালোকে কৰা দুটামান প্ৰশ্ন মই উত্তৰ দিব লাগিব আৰু উত্তৰ নিদিলে আপোনালোকৰ হয়তো মনত ভুল ধাৰণা এটা মোৰ প্ৰতি লৈ থাকিব আৰু প্ৰথম প্ৰশ্নটো হ'ল মই কওঁ শুনক কোনোবা এজনে লিখিছে কমেণ্টকেইটা মই তাতে আছে ডিলিট কৰা নাই বাৰু বাইদেউ আপুনি কেতিয়াৰ পৰা বিজেপিত জইন কৰিলে আৰু এজনে কৈছে বাইদেউ আপুনি মামাৰ পৰা কিমান টকা ল'লে আৰু এজনে কৈছে বাইদেউ আপুনি ইমান সোনকালে যে বিজেপি মুখী হ'ব আমি ভবাই নাছিলোঁ এতিয়া মই কৈছোঁ শুনক এতিয়া মই আপোনালোকক প্ৰশ্নকেইটা উত্তৰ দিওঁ আৰু যিহেতু এটা এটাকৈ দি নাথাকোঁ গোটেইকেইটা একেলগে মিলাই পেলাই কৈ দিওঁ দেই এতিয়া কওঁ শুনক মই কোনো বিজেপি দলত জইন কৰা নাই নাই কৰা আৰু ভৱিষ্যতেও নকৰোঁ আৰু মোৰ এইখনেই হ'ল মুখ মোৰ দুখন মুখ নহয় আৰু হয়তো সেইকাৰণেই মানে কি হয় মই য'তে ত'তে মিলিব নোৱাৰোঁ আৰু মই কাৰো এইবিলাক ফাঁকি ফুকা কথা মানে হেৰি নকৰোঁ মানে সহ্য নকৰোঁ আৰু মই যোনে যি কথাটো কয় মই সঁচা বুলিয়ে ভাবোঁ কিয় সঁচা বুলিয়ে ভাবোঁ কাৰণ মই যিকোনো মানুহৰ আগত কথা ক'লে সঁচা কথাটোৱেই কওঁ গতিকে মই সেইবিলাক মিছলীয়া দেখিছেই নহয় এতিয়া একদম গৰু চৰু আহি গ'ল কেনেকুৱা সম্ভ্ৰান্ত ঘৰৰ বোলে হা কিন্তু তেওঁ কিমান সম্ভ্ৰান্ত কি কথা সেইবিলাকতো আপোনালোকে গম পাইছে সেইবিলাক মিছলীয়াৰ লগত মোৰ নিচিনা এজনী মানুহে বাৰু তাত মিলিব পাৰিবনে আৰু মই কোনো ৰাজনীতিৰ লগত মানে হেৰি নহয় কেতিয়াও মানে এইবিলাক বোলে ইলেকশ্যন খেলা কিবা খেলা এইবিলাকৰ লগত মোৰ কোনো মতলব নাই মুঠতে মোৰ এটাই যোনে ৰাইজৰ হকে কাম কৰে তেওঁকহে মই ছাপৰ্ট কৰোঁ কথাটো সেইটোৱেই এতিয়া যে হিমন্তক মই বেয়া পাম বা কিবা কৰিম এইটোও নহয় যদি হিমন্তই ভাল কাম কৰে মই হিমন্তকো ছাপৰ্ট কৰিম মই ইমানেই ক'লোঁ মোৰ লগত কোনো মানে এইটো দল সেইটো দল সেইবুলি কোনো কথা নাই কাইলৈকে যদি অখিল গগৈয়ে মানে কিবা এটা বেয়া কাম কৰে বা আপোনালোকে যি ধৰণে অখিল গগৈ হৈ প্ৰচাৰ কৰি আছে এনেকুৱা তেনেকুৱা সেইবিলাক যদি কিবা কেতিয়াবা প্ৰমাণ হয় তেন্তে হ'লে ময়ো তেওঁ খং ত্যাগ কৰিম সেইটো কৈ দিলোঁ আপোনালোকক আৰু কওঁ শুনক ভুল ধাৰণা নল'ব মই কোনো ৰাজনীতি তেওঁলোকৰ বিজেপিৰ লগত মই জইন কৰা নাই কিছুমান কথা আছে সেইটো কাৰণে মই সেইদিনাখন কথাটো ক'লোঁ 假如。 মই যিহেতু এটা ভিডিঅ'কে ফেচবুকতো দিওঁ ইউটিউবতো দিওঁ আৰু বিশ্বাস কৰক আপোনালোকে যিটো মানে ভিডিঅ'ত মোক এইখিনি কমেণ্ট কৰিছে মই জানো যে মোক তেনেকুৱা কমেণ্ট কৰিব আৰু সেইকাৰণে মই কি এই ভিডিঅ'টো মই ফেচবুকত দিয়া নাছিলোঁ আৰু দিয়াৰ লগে লগে মোক একদম এনেকুৱা গালি দিলে হয় গতিকে মই দিয়া নাছিলোঁ আৰু কিন্তু মোৰ লগৰ এগৰাকী বান্ধৱীক তেওঁক মই কৈছিলোঁ যে মই এনেকৈ এটা ভিডিঅ' বনাইছিলোঁ কিন্তু মোক এনেকৈ এনেকৈ কমেণ্ট কৰি থৈছে মই কিন্তু উত্তৰটো দিয়া নাই তেওঁ মোক কৈছে তেওঁ কিয় বনাইছিল বুলি মোক কৈছে মই বোলো নহয় কিছুমান কথা আছে আৰু মই কথাটো বুজাই দিলোঁ বাৰু সেইটো কাৰণেহে মই সেইদিনাখন তেনেকৈ ভিডিঅ'টো বনাইছিলোঁ আৰু মই কওঁ শুনকচোন কি কাৰণে মোৰ খং উঠিছে আপোনালোকে সকলোৱে জানে বি জে পিক হৰুৱাটো কোনো কাৰণতে মানে সহজ নহয় হয়নে নহয় আৰু সহজ নহ'লে তেওঁলোকক হৰুৱাবলৈ হ'লে আমি সকলো এক হ'ব লাগিবনে নাই নিশ্চয় লাগিব নহয় জানো কিন্তু তেওঁলোকে সেইটো হেৰি নকৰে মানে ভাবিছে নেকি লাইক দুটা কমেণ্ট দুটা বেছিকৈ পোৱা দেখি পেলাই আমি জিকিব পাৰিম বা এওঁলোক জিকিব পাৰিব এনেকৈ ভাবিছে নেকি কেতিয়াও নোৱাৰে গম পাইছে এতিয়া যে এইবিলাক গৰু চুৰ চৰু চুৰ যে হৈ আছে আৰু তাৰ লগে লগে আপোনালোকে দেখিছে পিয়াজ হাজৰিকা নহয়নে মামাৰ এটা গ্ৰুপ আছে কিন্তু মামাৰ গ্ৰুপটোৰ লগত আৰু দিলীপ শইকীয়া নতুন সভাপতি দিলীপ শইকীয়া আপোনালোকে সকলোৱে জানে দিলীপ শইকীয়া হৈ মই প্ৰথমতে ভাল ভাল দুটামান ভিডিঅ' বনাইছিলোঁ আৰু তাৰপিছত যেতিয়া তেওঁ নলবাৰী সেই গৰু চোৰৰ লগত লাগি গৈছিলে আপোনালোকে সকলোৱে জানে বাহজানীত সেই মীনটো তামুলী বুলি সেইটোৰ লগত তাৰপিছতে দিলীপ শইকীয়াই কি ভাবি পেলাই মানে তেওঁ কৈ দিছিলে যে এইবিলাক লগাই নাছিলে সেইটোতে মোৰ মানে খং উঠিলে মোৰ মতে মানে এনেকুৱা দিলীপ শইকীয়াই কিয় ক'ব লাগে তেওঁ এজন ডাঙৰ মানুহ তেওঁ কিয় ক'ব লাগে যে আমাৰ মাজত একো লগাই নাছিলে কিন্তু যিয়েই নহওক মোক এজন যুৱকে কৈছিলে যুৱকজন একদম মোৰ আপোন সেই যুৱকজনে কৈছিলে চাই থাকচোন তেওঁ বৰ বেলেগ মানুহ চাই থাক খেলখন হেৰি মানুহজন ইমান বেয়া নহয় হেৰি হ'ব নহয় খেলখন চাই থাক পিছত গম পাবি এনেকৈ ক'লে মোক তাৰপিছত হয় যুৱকজনৰ কথাটো একদম ৰাইট হ'ল আৰু তেওঁ দেখিলেই নহয় ইফা মানে অপসাৰণ কৰি দিলে মিণ্টু তামুলীক সেইটো কাৰণে তেওঁক ধন্যবাদ কিন্তু সেই খংটো মোৰ আছে দিলীপ শইকীয়াৰ ওপৰত সেইকাৰণেহে মই দিলীপ শইকীয়াৰ হৈ পেলাই তেনেকৈ ভিডিঅ' বনাইছিলোঁ বা কিবা কৰিছিলোঁ কিন্তু কোনো কাৰণতে মই আকৌ সৰ্বানন্দকো মানে হেৰি নকৰোঁ দেই চাপৰ্ট নকৰোঁ লাগিলে দিলীপ শইকীয়াই হওক মুখ্যমন্ত্ৰী সেইটোও মই কৈছোঁ এতিয়াই কৈ দিছোঁ দিলীপ শইকীয়াই হওক মুখ্যমন্ত্ৰী তথাপিও সৰ্বানন্দক ছাপৰ্ট নকৰোঁ সৰ্বানন্দক মানে কিয় নাজানো মানে কিবা এটা আৰু তেওঁ ইমান নিমাতী কইনা হৈ পেলাই কাম কৰিলে নহ'ব নহয় জানো তেওঁ মুখ্যমন্ত্ৰী হৈ থকা কালচোৱাত সৰ্বানন্দ সোণোৱালৰ কথা কৈছোঁ তেওঁ কি কৰিলে নকৰিলে আপোনালোকে সকলোৱে জানিছে সকলোৱে দেখিছে আৰু তাৰপিছত আমাৰ যেতিয়া এইফালে আহি গ'ল মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী অহাৰ লগে লগে যেতিয়া মানে মামাৰ মুখ্যমন্ত্ৰী হ'ল আৰু ডাইৰেক্ট ক'বলৈ গ'লে তেতিয়া তেওঁ কোঁৱে বাঁৱে মানে টকা ঘটিবলৈ ল'লে আৰু আজিকালিতো মানুহ দহ টকা পাঁচ টকাতে বিক্ৰী হয় যেতিয়া সেই টকা বি টকাত বিক্ৰী হয় আজিকালি বিবেক ভোটকেইটাই দিয়ে বাৰু আপোনালোকে নিজে কওকচোন কেইটাই দিয়ে অকল টকা পইচাতে নিদিয়ে জানো আৰু মই যে ক'লোঁ যে কেতিয়াও হেৰি হ'ব নোৱাৰে সেইটো কাৰণে মোক তেনেকৈ কৈছিলে বাৰু মানে মই কৈছিলোঁ অহাবাৰ যদি মুখ্যমন্ত্ৰী হয় হিমন্তই মুখ্যমন্ত্ৰী হ'ব আৰু যদি কংগ্ৰেছ জিকে তেতিয়াহ'লে গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হ'ব মই সেইটো কৈছিলোঁ কোনো কাৰণতে মানে সৰ্বানন্দ জিকিব নোৱাৰে বা অইন চৰকাৰ আহিব নোৱাৰে তেনেকৈ কৈছিলোঁ ক্ষোভত আৰু মোৰ খুবটোতো মই কৈয়ে দিলোঁ নহয় জানো এতিয়া বিৰোধীখিনি যদি এগলগ নহয় মজবুত কেনেকৈ হ'ব কওকচোন এতিয়া গৌৰৱ গগৈ কথাকে কওঁ গৌৰৱ গগৈ জানিছোঁ বাৰু বহুত হেৰি হৈ আহিছে আপোনালোকে ভাবিছে নেকি তেওঁ শুৱে বাৱে থকা মানুহখিনি যে একে ইলেকশ্যনৰ শেষ মুহূৰ্তলৈকে তেওঁৰ লগত থাকিব নাথাকে কিয় নাথাকে জানে আজিকালি টকাত মানে বিক্ৰী যায় আৰু মামাৰ যিমানখিনি টকা আছে গৌৰৱ গগৈতো সিমানখিনি টকা নাই মামায়ে যিমান শুৱে বাঁওৱে দুই নম্বৰী কৰি টকা ঘটিছে গৌৰৱ গগৈয়ে জানো ঘটিব পাৰিছিলে বা তৰুণ গগৈয়ে জানো ঘটিব পাৰিছিলে কিন্তু তৰুণ গগৈ গগৈ এটা মানে বদনাম উলিয়াই থৈ গ'ল যে তেওঁৰ দিনতে এ পি এছ চি কেলেংকাৰী হৈছে সেইটো বদনাম নহয় তেওঁ থাকোঁতে হৈছে আপোনালোকে বেয়া নাপাব মই কোৱাৰ কাৰণে এই কথাটো মই কৈছিলোঁ তেওঁৰ দিনতে হৈছিলে আৰু তেওঁৰ দিনতে আমাক যেনেকুৱা জ্বলা যন্ত্ৰণা দিছিলে আৰু তৰুণ গগৈ চৰকাৰৰ দিনত তেতিয়া আপোনালোকে সকলোৱে জানে এই আমাৰ হিমন্ত মামাই আছিলে তেওঁ সোঁহাত আৰু যেতিয়া আমিও পাহাৰত থকা মানুহ দেই সঁচা কথাটো ক'বলৈ গ'লে তেতিয়া আমি নাজানো কিন্তু পইচা দি পেলাই কিনিছোঁ একো আও ভাও নাপাওঁ আমি ভাবিছোঁ কি পইচা দি কিনিছোঁ যেতিয়া আমাৰ মাটি অঁ পিছতহে আধি ঘণ্ট ওলালোঁ এইবিলাক বোলে একচনীয়া মাটি কিবা মাটি এইবিলাক একো ভুৱে পোৱা নাছিলোঁ আৰু তেতিয়াই মই মানে অখিল গগৈৰ লগত জইন হৈছিলোঁ আৰু হৈ পেলাই মানে এইবিলাক আন্দোলন চান্দোলনৰ লগত তেতিয়াৰ পৰাই মানে ওতঃ পোতঃ জড়িত আৰু ইয়াৰ আগতেও মই ক্লাছ এইট নাইনৰ পৰাই এইটৰ পৰাই মানে এইবিলাক মেলে মিটিঙে এইবিলাক মানে ঢেৰ লগত জড়িত একদম কি ক'ব তেতিয়া আলফা চালফাও এইবিলাক আছিলে সেইবিলাক পিয়নগিৰি চিয়নগিৰি কৰি মানে একে অ এইবিলাক কথাটো বাৰু এতিয়া বাদ দিছোঁ দেই সেইটোখিনি বহুতখিনি ওলাই যায়গৈ তাৰপিছত যেতিয়া আমি এ পি এছ চি কেলেংকাৰীৰ সেইবিলাক দুৰ্নীতিৰ আন্দোলন কৰিবলৈ গৈছিলোঁ ছাইন্স মিউজিয়ামৰ ওচৰত আপোনালোকে মানে কি ক'ম আৰু এনেকুৱাই শাস্তি দিছিলে সেইবিলাকো আমি পাহৰি পেলাই মানে মানে পাহৰি যোৱা নাছিলোঁ এতিয়াও পাহৰা নাই আৰু সেই বহুতো এতিয়া আমি যেনেকৈ বিজেপি চৰকাৰৰ দিনত এতিয়া গুৱাহাটীত বানপানী হ'লে আমি কেনেকুৱা মানে এই গৰু চোৰক হ'লেও বা হেৰি অশোক সিংঘালক হ'লেও মানে এনেকুৱাই গালি পাৰোঁ অপ্ৰিয় কিন্তু সত্য কথা আপোনালোকে নিজে চাব কথাটো কিন্তু তেতিয়া আমি তৰুণ গগৈৰ দিনতো যেতিয়া এইবিলাক হেৰিৰ কাৰণে গৈছিলোঁ গৈছিলোঁ বা তেওঁলোকৰ তেতিয়া যি মন্ত্ৰী আছিলে তেতিয়া কি হৈছিলে জানেনে তৰুণ গগৈয়ে আমাক এটা কথাই কয় সেই বাদ দিয়াহেই বাদ দিয়াহেই আমেৰিকাতো বানপানী হয় আমুক হয় তামুক হয় এইখন কিবাকিবি বকিছিলে আৰু সেইবিলাকে মাথাই তেতিয়া আমাৰ কাম নিদিয়ে ন যি নেকি একদম এই ঘৰ দুৱাৰ ভাঙোঁ কিবা ভাঙো এইবিলাক কৰি থাকে আৰু বহুত কথা আছে এতিয়া ক'বলৈ গ'লে মানে এতিয়া চৰকাৰী মাটি কিবা মাটি এইবিলাক যে ক'বলৈ গায় প্ৰথম আহি যেতিয়া কিনো বা যেতিয়া ঘৰ বনাইছিলোঁ তেতিয়া আমাক বাধা দিব লাগিছিল হয়নে নহয় কিন্তু তেতিয়াতো আমাক বাধা দিয়া নাছিলে আমি পইচা দিহে কিনিছিলোঁ এনেইতো আমি কিনা নাই আহি পেলাইতো দখল কৰি বহা নাই সেইবিলাক কথা যদি প্ৰথমতে ঘৰ বনাবলৈ লওঁতে যদি আমাক বাধা দিলে হয় তেতিয়াহ'লে আমি ঘৰ বনাব কেতিয়াও ঘৰ নবনালোঁ হয় হয়নে নহয় সেইটোতো নকৰিলে ঘৰ চৰ বনাবলৈ দি কৰাৰ পিছত এই ভাঙো ভাঙো এই কিবা এই মানে একদম জুৰুলা কৰি মাৰিছিলে মামাক তৰুণ গগৈয়ে আৰু সেইটো কাৰণেহে আমি বিজেপি চৰকাৰৰ মানে সকলোৱে মই বুলিয়েই নহয় সকলোৱে বিজেপি চৰকাৰ বিচাৰিছিলোঁ কিন্তু হিতে হ'ল বিপৰীত আৰু সেইবিলাক বহুত হাতে পাছে বাৰ কৰি পেলাই তেতিয়া অৱশ্যে মানে গৌৰৱ গগৈ নাছিলে আৰু হিমন্ত বাহিনীয়েও আচলতে মামাক মানে একদম কাণৰ কাষত যেতিয়া কৈ থাকিব তেতিয়া তেওঁ মানে সেই হিমন্তৰ কথাকে মানে একেবাৰে সঁচা বুলি ভাবে মানে উঠোতে বহোঁতে যেতিয়া এজন মানুহে কাণৰ কাষত কৈ থাকে কৈ থাকে তেতিয়া তেওঁ সঁচা বুলি ভাবিবলৈ বাধ্য হ'বই নহয় জানো ব্ৰেইন যিহেতু ৱাছ কৰি দিয়ে আৰু মামাটো কিমান বুদ্ধিয়ক মানুহ আপোনালোকে গম পায় যেতিয়াই নেকি গৌৰৱ গগৈ আহি গ'ল মামাই বিজেপিত জয়ন্ত দি দিলে আৰু আমি ভাবিলোঁ কি তেওঁ এনেকুৱা কৰিলে তৰুণ গগৈ এনেকুৱা কৰিছিলে গতিকে মামা আহিছে মা মামা মানে এতিয়া আৰু কি আৰু মামা মামা এটা হেৰি হৈ গ'ল কাৰণেহে কৈছোঁ দেই কিহৰ মামা তাৰপিছত কি হ'ল ভাবিছোঁ ভাল কাম কৰিব সেইটো কাৰণে দিছিলোঁ বিজেপি চৰকাৰত ভোট সেই কি হ'ল এতিয়া হিতে বিপৰীত হ'ল আপোনালোকক কৈছোঁৱেই আৰু সেইটো কাৰণে এইবিলাক মানে হাতে পাছে বাৰ কৰি কিছুমান নিউজ দেখিলোঁ আৰু গৌৰৱ গগৈয়ে সেই কথাটো কোৱাৰ লগে লগে তেওঁ মানে যেতিয়া ক'লে যে তৰুণ গগৈৰ দিনতে এ পি এছ চি কেলেংকাৰীটো হৈছিলে মূল খলনায়ক তেওঁ আছিলে বুলি যেতিয়া কৈছিলে তেওঁ কিছুমান উল্টা পোল্টা কথা ক'বলৈ লৈছিলে আৰু সেইবিলাক খঙতেহে মই সেইদিনাখন ভিডিঅ' এটা বনাইছিলোঁ কিন্তু কাৰো মই নাম কোৱা নাছিলোঁ যে এটাই কৈছিলোঁ যে মামা জিকিব বুলি সেইটোতে কিছুমান মানুহে মোক তেনেকৈ কৈছিলে আৰু মই আপোনালোকক ক্লিয়াৰ কৰি দিলোঁ গোটেই কথাখিনি যে মই কোনো বিজেপি দলত মই নাযাওঁ এই টেঙাহাম এবাৰেই যেনেকৈ কংগ্ৰেছৰ দিনত আমাক সেইখন কৰিলে আমি বিদায় দিলোঁ মানুহটো আৰু ভুল কৰিলে আকৌতো হেৰি হৈ যায় ন পাহৰি যায় মানুহখিনি দেখিছেনে নাই কিমান মানুহ জলাশয়ত কিমানৰ ঘৰ ভাঙিছিলে ভঙাৰ পিছতো দেখিলেনে কি কেনেকৈ কি কাৰণত মানে মীৰা বাইদেউ যি থাকোঁতে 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 কি হ'ল ভোটত জিকি আছে জিকি আছে ছেকেণ্ডতে বিজুলী কলিতা কেনেকৈ জিকিলে ভগৱানে জানে তেনেহ'লে ভোট যদি নিদিয়ে বা ই ভি এম মেচিনতো আজিকালিতো জানেই আৰু দুই নম্বৰী কৰে আৰু মামাৰ মানে এনেকুৱা টেকনিক সেইবিলাক কাৰণতে আকৌ মই বিজেপি চৰকাৰ আহিব বুলি কৈছিলোঁ আৰু আপোনালোকে ভুল নুবুজিব দেই মই সেইটো কাৰণেহে কৈছিলোঁ মামাৰ যি টেকনিক মামাৰ যিমান টকা পইচা এতিয়া বিশ্বাস কৰক সেইখিনিতে আছে প্ৰতিকচা মেডিকেল বুলি কয় সেই প্ৰতিক্সা মেডিকেলখনো মামীয়ে লৈছে বাৰু যিয়ে নহওক সেইখন প্ৰাইভেট হেৰি আছিলে মেডিকেল আছিলে লোকৰ মেডিকেল লোকে এনেকৈ লৈছে সেইটো বেলেগ কথা কিন্তু সমস্ত এতিয়া আপোনালোকে জানেনে নাজানে নাজানো কোৱা শুনিছোঁ সেইদিনাখন মই কলাক্ষেত্ৰখনো বোলে মামীয়ে লিজত ল'ব ইমানেই মানে তেওঁলোকৰ ধন টকা পইচা নাই সেইটো কাৰণেহে ক'লোঁ আৰু এইবিলাক ধন টকা পইচা কি কৰিব হয়তো তেওঁ এতিয়া কোনোবা এটা সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ বিচাৰিব পাৰে মামীয়ে ইতিমধ্যে মামায়ে কি কৰিছে উজনি ফালে মানে ক'ৰ পৰা খেলিব কি কৰিব মানে তেওঁ হাবাথুৰি খাই ফুৰিছে কিন্তু সেই সুবিধাটো দিয়া নাই দিলীপ শইকীয়াই ভালেই কৰিছে দিলীপ শইকীয়াই যে দিয়া নাই সেইটো ভাল কৰিছে মামাক যোনে বাহ দিব একদম ঘৰ সংসাৰ শেষ হ'ব ইমানেই ক'লোঁ আৰু মামাই মনত পুহি ৰাখিছে এজন ডকাইত নিচিনা ভাৱ ভংগী সেইজনক মুখ্যমন্ত্ৰী পতাৰ কথা কিন্তু কোনো কাৰণতে সেইজনক আমাৰ ৰাইজে বিজেপিৰ মানে ৰাইজ হেৰিসকলেও মানে মন্ত্ৰী এম এল এওঁলোকেও সেই ডকাইতটোক মানে হেৰি নকৰে ডকাইত্বৰ নিচিনা মানে দেখিবলৈ কৰিবলৈও বা কথাৰ ভংগীমাও তেনেকুৱা ডকাইতৰ নিচিনা আপোনালোকক ক'ম বাৰু নহয় সেইজনক মুখ্যমন্ত্ৰী পতাৰ ধান্দা কৰি আছে কিন্তু সেইটো কোনো কাৰণতে নহ'ব তেওঁলোকৰ মন্ত্ৰী এম এল এবিলাকেও তেওঁলোকক সেইটোত ছাপৰ্ট কেতিয়াও নকৰে আৰু দিলীপ শইকীয়াই বৰ্তমান যিটো ভাল কাম কৰি আছে ঠিকেই কৰি আছে আৰু এইবাৰটো আৰ এছ এছে টিকেট হেৰি কৰিব এইবাৰ মামাৰ কথা মতে টিকেট দিয়া দি নহ'ব সেইটো এটা ভাল আৰু এতিয়া মামাৰ আজি নিমাতী কইনাৰ নিচিনা গৰু চোৰৰ কাৰণে এষাৰ মাত মাতিছে আপোনালোকৰ আগলৈ মই সেই গৰু চোৰৰ মাত মতা আৰু গৰু চোৰেও কি হেৰিত মানে কেনেকৈ সাংবাদিকসকলক কৈছিলে সেইটো নকওঁ দিয়ক সাংবাদিকসকলৰ কথাটো নকওঁ মামায়ে উজনিত মানে কেনেকৈ টিকেটৰ দাবীদাৰ কৰি পেলাই অ'ত ত'ত ঘূৰি ফুৰিছে কি বুলি কয় এতিয়া তলং ভটং তলং ভটং মই যিহেতু মানে খাতি অসমীয়া কোৱা মানুহ দেই সেইকাৰণে মই কৈছোঁ তলং ভটং অলং দলং কৰি পেলাই ঘূৰি ফুৰিছে কিন্তু তেওঁ ক'তো এতিয়ালৈকে মূৰ গুজিব পৰা নাই সেইটো এটা কিন্তু আপোনালোকলৈ ভাল খবৰ আৰু মামাই ভাবিছে একেদিন মানুহখিনি গৰু চোৰৰ লগত ব্যস্ত হৈ আছে আৰু মইনো কিয় থাকোঁ ৰ মোৰ কথাটো ওলোৱা নাই নিউজ গতিকে আজি আহি পেলাই দিলেহি মামায়ে জাপ এটা অঁ মই সেইকণ লগাই দিম মামাৰ সেইটো লগাই দিম মামায়ে যে জাপ এটা দিলেহি কি জানেনে মামায়ে বোলে সাংবাদিকসকলক বেয়া কথা কোৱাটো বোলে শুনাই নাই যদি কৈছে তেন্তে হ'লে বোলে ক্ষমা খুজিব লাগে তেনেকৈ কৈছে গতিকে আপোনালোকৰ মাজলৈ মামায়ে যে সাংবাদিকসকলক কোৱা নাই আৰু তেওঁ যে উজনিত মানে মুখ ঠেকেচা খাই আছে সেইটো ভিডিঅ' আগবঢ়াই দিছোঁ চাওক আৰু চোৱাৰ আগতে মই কওঁ কিছুলোকে কয় এইকেইটাক চা মানে মোক কমেণ্ট কৰিছে দেই বাইদেউ আপুনি নিজে কৈ পেলাই ভিডিঅ' বনাবচোন কিন্তু এইকেইটাৰ বোলে কথাখিনি শুনিলে বোলে তেওঁলোকৰ হেনো মাথা নষ্ট হয় মই মানে কিবা এটা প্ৰমাণ ৰাখিবৰ কাৰণেহে সেইবিলাক দি থওঁ যাওঁ আচল কথাটো হ'ল সেইটো মই মুখেৰেও ক'ব পাৰো মুখেৰে কথাখিনি কৈ দিছো কিন্তু তাৰ মাজতো এটা প্ৰমাণৰ কাৰণে মই ৰাখি থৈ দিওঁ গতিকে আপোনালোকৰ মাজলৈ আগবঢ়াই দিলেও চাই লওক যদি জয়ন্ত কিবা ক্ষমা খুজা উচিত আৰু মই নিজে কৈ দিম যে তেওঁক ক্ষমা খুজিব লাগে কাৰণ সাংবাদিকসকল আমাৰ ৰাজনীতি যুদ্ধত সাংবাদিকসকলটো নাই যি আছে তাকে লিখি দিছে গতিকে সাংবাদিকক যদি সঁচাই মইতো শুনা নাই সাংবাদিকসকলৰ প্ৰতি যদি কিবাও বেয়া শব্দ ব্যৱহাৰ কৰিছে তেওঁ এটা ক্ষমা খোজা উচিত কিন্তু মালিকৰ যুদ্ধখন আপোনালোকে নকৰিব মালিকটোতো ময়ো কৈ থাকিব মালিকটো মালিকটো মালিকৰ ফালে থাকিব দিয়ক হ'ব আৰু জয়ন্ত মল্ল বৰুৱাই যদি সঁচাই কিবা কৈছে মই শুনা নাই ময়ো ক্ষমা খুজিছোঁ কাৰণ আপোনালোকক বেয়া কোৱাৰ কোনো অধিকাৰ তেওঁৰ নাই আৰু আপোনালোকে দায়িত্বহে পালন কৰিছে মুখ্যমন্ত্ৰীয়ে আদৰণীয়া নেতাৰ দুৰ্গতি ন বিজেপিক পাত্তাই নিদিলে দিলীপ শইকীয়াই উপ সভাপতিৰ পদ গল ৰাণামোচবিৰ মানস বৰা অংকিতাৰ বাবেও বাজপেয়ী ভৱনত নাই আসন নিৰ্বাচনৰ পূৰ্বে যোৱাই আদৰা দি বিজেপিয়ে আদৰি নিছিল একাংশ কংগ্ৰেছ নেতাক যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক পৰাভূত কৰিবলৈ বিজেপিয়ে লৈছিল এনে কৌশল মুখ্যমন্ত্ৰীৰ টোপ গিলি চিধাই গেৰুৱা বসন পিন্ধিছিল ৰাণা গোস্বামী মানসপৰা অংকিতা দত্ত সুৰজ দিহিঙীয়াৰ দৰে কংগ্ৰেছে মন কৰিবলগীয়া যে আগদিনালৈকে গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী কাম কাজ চলাই থকা মানসপৰাই গৌৰৱ গগৈৰ সকলো নিৰ্বাচনী ৰণকৌশল মুখ্যমন্ত্ৰীক অৱগত কৰি বিজেপিত যোগদান কৰিছিল তেনেদৰে যোৰহাটৰ প্ৰাক্তন বিধায়ক তথা সেই সময়ত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ দৰে গুৰুত্বপূৰ্ণ পদবীত থকা ৰাণা গোস্বামীয়েও গিলিছিল মুখ্যমন্ত্ৰীৰ টোপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এইসকল কংগ্ৰেছীক জোঁৱাই আদৰাৰ দৰেই আদৰণি জনাইছিল বিজেপিয়ে সেই সময়ত আন আন কংগ্ৰেছ কৰ্মীসকলক আকৰ্ষণ কৰাৰ বাবে বিজেপিয়ে উপ সভাপতিৰ আসন দিছিল ৰাণা গোস্বামীক কিন্তু নিৰ্বাচন যোৱাৰ পাছত বিজেপিৰ বাবে এলাগি হৈ পৰিল এইসকল কংগ্ৰেছী বিজেপিত গৈ এক প্ৰকাৰ বাঁহৰ গছৰ ভুল হোৱা এইসকল কংগ্ৰেছীৰ বাবে বাজপেয়ী ভৱনত এতিয়া নাই কোনো স্থান ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই নতুনকৈ গঠন কৰা কাৰ্যনিৰ্বাহক সমিতিত কোনো স্থান নাপালে ৰাণা গোস্বামী মানস বৰা সুৰজ তিহিঙীয়া অংকিতা দত্তৰ দৰেই ন বিজেপিয়ে উল্লেখযোগ্য যে বাজপেয়ী ভৱনত বহিবলৈ আসন নোপোৱা বুলি সংবাদ মাধ্যমত ব্যাপক চৰ্চিত হোৱাৰ পাছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাণা গোস্বামীক উপ সভাপতি পদত নিযুক্তি দিছিল সেই সময়ৰ সভাপতি ভৱেশ কলিতাই বাজপেয়ী ভৱনত ৰাজকীয় অনুষ্ঠান আয়োজন কৰি আদৰি লোৱা এইসকল নেতাক এতিয়া কোনো গুৰুত্ব দিয়া নাই সভাপতি দিলীপ শইকীয়াই তেনেদৰে যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী অংকিতা দত্তইও স্থান নাপালে বিজেপিৰ নতুন কাৰ্যনিৰ্বাহক সমিতিত অৱশ্যে বিস্মিতা গগৈক বিজেপিৰ নতুন কমিটিত স্থান দিয়া হৈছে ইয়াৰ আঁৰতো আছে বিজেপিৰ আন এক ৰাজনীতি বিজেপিৰ জ্যেষ্ঠ বিধায়ক মৃণাল শইকীয়াৰ সৈতে মুখ্যমন্ত্ৰীৰ সংঘাত সৰ্বচম্বিধিত মৃণাল শইকাক ৰোধ কৰাৰ বাবে খুমটাই সমষ্টিত নাই বিজেপিৰ কোনো শক্তিশালী নেতা যাৰ বাবে মুখ্যমন্ত্ৰীৰ মন্ত্ৰণাত খুমটাই সমষ্টিত মৃণাল শইকাক কাবু কৰাৰ বাবে ন বিজেপি বিস্মিতাক স্থান দিয়া হৈছে ৰাজ্যিক সমিতিত বিজেপিৰ এটা সূত্ৰই সদৰি কৰা মতে গগৈ হোৱাৰ বাবেহে ন বিজেপি বিস্মিতা গগৈয়ে এই স্থান পাইছে অৱশ্যে প্ৰাক্তন কংগ্ৰেছী বিধায়িকাগৰাকীয়ে বিজেপিৰ কাৰ্যনিৰ্বাহক সমিতিত স্থান লাভ কৰিলেও আনসকল প্ৰাক্তন কংগ্ৰেছীৰ এতিয়া নাম গোন্ধ নোহোৱা হল ৰাধা গোস্বামী মানৱ বৰা সুৰজ দিহিঙীয়া দাদু তাই অংকিতা দত্তৰ দৰেই আন আন বহুকেইগৰাকী ন বিজেপিৰো অৱস্থা একেই এইসকলৰ অৱস্থা এতিয়া না ঘাটকা না ঘৰকা কিয়নো এইসকল গাত তাৰ বাবে কংগ্ৰেছলৈ ঘূৰি অহাৰ পথো বন্ধ হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি গৌৰৱ গগৈয়ে দেখিলেনে আপোনালোকে দুইটা সৰু সৰু ভিডিঅ' ক্লিপ প্ৰথম ক্লিপটো লগাই দিলোঁ সাংবাদিকসকলক যে গৰু চুৰে দুব্যৱহাৰ কৰিছিলে তেওঁ বোলে শুনাই নাছিলে দেখাও নাই শুনাও নাই যদি কৰিছে তেন্তে হ'লে ক্ষমা খুজিবলৈ কৈছে সেইটো লগাই লগাই দিলোঁ আৰু নেক্সট হ'ল দিলীপ শইকীয়াই তেওঁক এতিয়া ঢুকে ঢুকে পানী খুৱাইছে আৰু যিটো মই কৈছিলোঁ আপোনালোকক সেই ভিডিঅ'টো মই কিবা খেলি মেলিতে মানে ডিলিট কৰি দিলোঁ দিম মই নিদিয়াকৈ নাথাকোঁ পাই যাম আকৌ তেনেকৈ মই দি দিম আৰু মই ডিলিট কৰাৰ পিছত কেনেকৈ উলিয়াই সেইখনো মই নাজানো জানেনে গতিকে এতিয়া এইখিনিতে আপোনালোকৰ পৰা লৈছোঁ বিদায় আৰু মই ৰেডি হৈয়ে আছোঁ যাবৰ কাৰণে গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টোৰ পৰা এইখিনিতে লৈছোঁ বিদায় আৰু কি ক'ম আকৌ সদৌ শেষত কৈছোঁ দেই মই কোনো কাৰণতে লাগে মৰিয়েই যাম মৰিবলৈনো আৰু কেইদিন আছে কিন্তু মই বিজেপিত জইন নকৰোঁ এইখিনিয়ে আছিলে মোৰ কথা আৰু মই এখনেই মোৰ মুখ আৰু এইখন মুখেৰে মই আপোনালোকক কথা দিছোঁ গতিকে বাই বাই